হেল্ল' এভৰিৱান, গুড মৰ্ণিং। সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাগে দেখি গমেই পাইছে ক'ৰবালৈ গৈ আছোঁ। হয়, এতিয়া আমি গৈ আছোঁ গুৱাহাটীৰ পৰা শ্বিলঙলৈ। শ্বিলং অভিমুখে আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ আৰু এজাক কিনকিনীয়া বৰষুণ ধুনীয়া এটা ৰাতিপুৱাৰ সৈতে আজি মই মোৰ ব্লগটো আৰম্ভ কৰিবলৈ লৈছোঁ। আৰু এতিয়া আমি পাইছোঁ যোৰাবাট। খুব ধুনীয়া বতৰ আজি আৰু ভাল লাগিছে মনটো, ৰাতিপুৱাই এজাক বৰষুণ। চাই থাকিব ভিডিঅ'টো শেষলৈকে। মই আপোনালোকক সকলোখিনি দেখুৱাম, ক'ত ক'ত যাওঁ, কি কৰোঁ, শ্বিলঙলৈ যোৱা ৰাস্তা সকলোখিনি দেখুৱাম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। ব'লক এতিয়া মোৰ লগতে আপোনালোকেও শ্বিলঙলৈ যাত্ৰা কৰক। এতিয়া আমি গুৱাহাটীৰ পৰা শ্বিলঙলৈ যোৱা ৰাস্তাত সোমাইছোঁ আৰু মই ভইচ অভাৰ কৰিব লগা হৈছে কাৰণ গাড়ীত গান বাজি আছিলে, কপিৰাইট লাগি যাব পাৰে যে, সেইকাৰণে। এতিয়া আমি শ্বিলং পামগৈ আৰু বেছি দূৰ নাই আৰু বৰাপানী পামগৈ, তাৰপাছত আমি শ্বিলং পাম। আৰু এতিয়া বাৰু আমি বৰাপানীত নানামো, আহোঁতে নামিম, তেতিয়া আপোনালোকক দেখুৱাম। এতিয়া আমি বৰাপানী পাইছোঁহি। বৰষুণ দিয়ে আছে, গুৱাহাটীতো বৰষুণ, শ্বিলঙতো বৰষুণ দিলে বাৰু এনেই বতৰটো ভালেই লাগে, কিন্তু ওলাই মেলি যাবলৈ আকৌ ছাতি এটা লগতে লাগে নহয়, সেইকাৰণে অকণমান বেয়া লাগে আৰু। এতিয়া প্ৰথম আমি যাম এখন কলেজলৈ। কোনখন কলেজলৈ যাওঁ আপোনালোকক দেখুৱাম। আহি পালোহি শ্বিলং, আৰু শ্বিলঙতো আজিকালি গুৱাহাটীৰ নিচিনাই গাড়ী জাম লাগে, সেইটোৱে ভাল নালাগে আৰু দেখিছেনে কিমান জাম। ৰাতিপুৱা এতিয়া 8:30মান বাজিছে, গাড়ী লাইন লাগি গৈছেগে। আহি পালোহি শ্বিলং আৰু মই আছোঁ ST এন্থনী কলেজত। ভাইটি এটা এডমিশ্যন ল'ব, এতিয়া তাত আছোঁ আৰু অকণমান দেৰিকৈ ফুৰিবলৈ যাম আৰু আপোনালোকক দেখুৱাম বাৰু কলেজখন অকণমান। এয়া হৈছে কলেজখনৰ আগফালটো আৰু পৰিৱেশটো খুবেই ধুনীয়া, যথেষ্ট গছ গছনি আছে, সেউজীয়া, খুব ধুনীয়া পৰিৱেশটো। ফিচাৰী ডিপাৰ্টমেণ্টত আছোঁ। পিছফালে পুখুৰী আছে, তাত ডাঙৰ ডাঙৰ মাছ আছে, আপোনালোকক দেখুৱাম। সেয়া মামী আৰু মামীৰ ছোৱালী। মামীৰ ল'ৰাটো এইবাৰ হাই ছেকেণ্ডেৰী পাছ কৰিছে, ইয়াতে এডমিশ্যন লৈছে। পুখুৰী আছে, ফিচাৰী ডিপাৰ্টমেণ্টত পুখুৰী আছে 3টামান। তাৰে এটা পুখুৰীত মাছ দেখিছেনে, ডাঙৰ ডাঙৰ মাছ, কিন্তু সেই আৰু মানুহৰ মাত শুনি মাছকেইটা সোমাই গৈছে। কিবা এটা খাবলৈ দিয়া হ'লে হয়তো আহিলেহেঁতেন, কিন্তু ইয়াত চাগে খাবলৈ দিব নোৱাৰি বেলেগ মানুহে। কলেজৰ পৰা যাওঁ আৰু বৰষুণ দি আছে কাৰণে মোৰ কেমেৰা ব্লাৰ হৈ গৈছে। বৰষুণ অলপ অলপ দি আছে, আজি চাগে দিনটো দিয়ে থাকিব। আৰু এতিয়া যাওঁ ব'লক, আপোনালোকক দেখুৱাম গ'লে যাওঁ। চাওকচোন শ্বিলঙৰ ঘৰবিলাক, এইটো চাওক, একদম পুৰণা ঘৰ এটা। এইটো হোষ্টেল হয়, বয়জ হোষ্টেল। আৰু এইখন আমি অহা গাড়ীখন। পুলিচ বজাৰত আছোঁ আৰু আপোনালোকক অকণমান পুলিচ বজাৰৰ দৃশ্য দেখুৱাম, কি পায় পুলিচ বজাৰত। ব'লক এতিয়া চাই লওঁ। এইফালে ভজা বুট, বাদাম ল'ব জানো, বনাই আছে। ৰৈছোঁ। পুলিচ বজাৰৰ টাৰ্ণিং পইণ্ট শ্বিলং, আৰু এইটো হৈছে বহুত ডাঙৰ এটা মল হয় শ্বিলঙৰ। এয়া শ্বিলঙৰ তামোল, আৰু শ্বিলঙত তামোলটোক চিংফ বুলি কয়, শ্বিলঙীয়া তামোল।
শ্বিলঙৰ পৰা আহি আছোঁ আৰু এতিয়া পাইছোঁহি বৰাপানী। ৰাতিপুৱা যাওঁতে আপোনালোকক দেখুওৱা নহ'ল, এতিয়া ভালকৈ দেখুৱাই দিওঁ ভিউটো, চাই ল'ম ব'লক। এতিয়া আহি আছোঁ শ্বিলঙৰ পৰা গুৱাহাটীলৈ আৰু ৰাস্তাত চাহ খাবলৈ ৰখিছোঁ আৰু ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ। সেয়া আনাৰস বিক্ৰী আছে সেইফালে আৰু আহোঁতে দুটা নিজৰা দেখিছিলোঁ ধুনীয়া ধুনীয়া, কিন্তু সেয়া ৰাস্তাত গাড়ী ৰখাব নোৱাৰে যে, সেইকাৰণে আপোনালোকক দেখুৱাবই নোৱাৰিলোঁ। আৰু ভাল লাগিলে বাৰু ফুৰি, আপোনালোকেও আহিব পাৰে, কিন্তু মানে শ্বিলঙৰ টাউনৰ যিটো মানে যান জঁটৰ সমস্যা, সেইটো কথা কি ক'ম আৰু। সেয়া আৰু এতিয়া চাহ খাই লওঁ, কিবা এটা খাই লওঁ। চাহটো মই নাখাওঁ, বেলেগ কিবা এটা খাম। এইফালে আনাৰস, এইফালে আচাৰ, আনাৰস, খৰিচা। কিহৰ আচাৰ এইবিলাক? চবতে আনাৰসে আৰু এতিয়া যিহেতু আনাৰসৰ দিন, চবতে এইফালেও আচাৰ আছে। এতিয়া আমি ঘৰ পামগৈ আৰু বেছি দূৰ নাই, আৰু আজিলৈ মই মোৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই ভাল পাব। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদি মোৰ চেনেলত নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছে ফেচবুক পেজখন ফ'ল' কৰি দিব। বাই বাই।